স্বাগতম জানাইছো সেলিব্রিটিজ ইনসাইডারলৈ আৰু দ্বিতীয় খণ্ডলৈ আকৌ আহিছো আপোনালোকৰ ওচৰত আৰু আপোনালোকে ইতিমধ্যে গম পাইছে আজি আমাৰ অতিথি হিচাপে আছে প্ৰিন্স চৌহান জনপ্ৰিয় অভিনেতা প্ৰিন্স চৌহান ছাৰ আকৌ আপোনাক স্বাগতম জনাইছো দ্বিতীয় খণ্ডলৈ আৰু দ্বিতীয় খণ্ডটোত আমি কেইটামান সৰু সৰু প্ৰশ্ন আপোনাক কৰিম আৰু আপুনি অতি চমুকৈ উত্তৰকেইটা দিব লাগিব আৰু প্ৰথম প্ৰশ্নটোৱে হৈছিলে অলপ টান জটিল প্ৰশ্ন যদিও সৰু সৰু বুলি কৈছো প্ৰথম প্ৰশ্নটো হৈছে প্ৰীতি ভৰা গানটো প্ৰীতি ভৰা গানটো খুব বেছিদিন হোৱা নাই হয়তো ৰিলিজ খুব মানে জনপ্ৰিয় হৈছে আৰু আপোনাক বহুত ছোৱালীয়ে এই গানটো চোৱাৰ পাছত বহুত ছোৱালী আপোনাৰ ক্ৰাছ হৈছে গতিকে বহুতে হয়তো মেছেজো কৰিছে আপোনাক ইনষ্টাগ্ৰামতে হওক ফেচবুকতে হওক বা এইটো নহয় যে প্ৰীতি ভৰা বুলিও নহয় যে কেইবাখনো চিৰিয়েল বা কেইবাটাও গানত আপোনাক দেখাৰ পাছত বহুত ছোৱালীয়ে আপোনাক মেছেজ কৰে বা তেনেধৰণৰ প্ৰেমৰ প্ৰস্তাৱো হয়তো নিশ্চয় আহিছে গতিকে আপোনাৰ পত্নীয়ে যেতিয়া গম পায় সেনেকুৱা ধৰণৰ কথা তেতিয়া আপোনালোকৰ কেতিয়াবা মানে সন্দেহ ভাৱত বা তেনেধৰণৰ কেতিয়াবা কাজিয়া বা অভিমান হয় নেকি আপোনাৰ পত্নীৰ লগত নাই আচলতে তেনেকুৱা প্ৰস্তাৱ আহি থাকে বহুত ধৰণৰ বা ভাল পাইছো আৰু নতুনকে মোৰ প্ৰীতি ভৰা লুকছটো মানুহে ভাল পাইছে বহুতে ভাল পাইছে আৰু বহুত ছোৱালী ক্ৰাছ হৈছে তেনেকুৱা একো ধৰণৰ নহয় কাৰণ এটা বিশ্বাস আছে তাই হয়তো যদি মই বিশ্বাস নাথাকিলেহেঁতেন মই এইটো লাইনত মই এতিয়ালৈকে তেনেকে থাকিব নোৱাৰিলোহেঁতেন কাম কৰি থাকিব নোৱাৰিলোহেঁতেন আৰু প্ৰায় শ্বুটিঙত গ'লে তাই জানেই মই কেনেকে থাকোঁ কেনেকে কাম কৰোঁ তাই মোৰ লগত শ্বুটিঙত গৈ লোকেশ্যনত থাকে চাইছে মোৰ কাম কৰা ষ্টাইলটো তেওঁ সেইটো কাৰণে তেনেকুৱা ধৰণৰ একো নাই সন্দেহ বুলি নাথাকে যদি সন্দেহ থাকে তেতিয়াতো তোমাৰ প্ৰেমে নাথাকিব আৰু দ্বিতীয় প্ৰশ্নটো হ'ল আপোনাৰ মতে প্ৰেম মানে কি আৰু লগতে আপোনাৰ মানে বাইদেউৰ লগত আচলতে প্ৰেম প্ৰথম কৈ লওঁ প্ৰেম মানে আচলতে তোমাৰ বিশ্বাসটো মেইন যদি বিশ্বাস নাথাকে প্ৰেম কাহানিও নাথাকে দুটা মনৰ বিশ্বাস থাকিব লাগিব ইটো মনৰ লগত সিটো মন মোৰ মানে সেইটোৱেই যে বিশ্বাস থাকিব লাগিব আৰু তাইৰ লগত মোৰ ফাৰ্ষ্ট হ'ল আমাৰ প্ৰেম তাৰপিছত ঘৰৰ লগত কথা বতৰা তাৰপিছতে এৰেঞ্জ আৰু এতিয়া অন্য ধৰণৰ প্ৰশ্ন এটা সুধো ভূতলৈ ভয় লাগে নেকি বা তেনেকুৱা ধৰণৰ কিবা অভিজ্ঞতা আপোনাৰ হৈছে নেকি ভূতৰ লগত ভূতলৈ ভয় নকৰোঁ আচলতে তেনেকুৱা ধৰণৰ কিছুমান চিটুৱেশ্যন পাইছোঁ যি বোলে ভূত কাৰোবাৰ গাত সোমাই যোৱা মানুহ তেনেকুৱা ধৰণৰ কিছুমান চিটুৱেশ্যন পাইছোঁ বহুত চিটুৱেশ্যন পাইছোঁ মই সেই চিটুৱেশ্যনত পাৰ কৰিও আহিছোঁ মোৰ দেউতাৰ ডিষ্ট্ৰিক্ট অফিচাৰ এজনৰ তেনেকৈ খুনখালিকা এগৰাকী তেনেকুৱা কিবা এটা চিটুৱেশ্যন হৈছিলে সেই তেতিয়া সেই ছাৰহঁতৰ লগত মই থাকিব লগা হৈছে ছাৰহঁতে ভয় কৰিছিলে কাৰণ তাত ছাৰহঁতৰ ফেমিলি কোনো নাছিলে সেই তেনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ চিটুৱেশ্যন পাই আহিছোঁ আৰু ভয় কৰিবলগীয়া একো নাই সুধলে বহুতে কয় যে তেনেকুৱা নাই হয়তো ভূত বুলি নহয় কেনেবা এটা আছে তাৰমানে শক্তি এটা আছে সেই শক্তিটো আছে আৰু তুমি যেতিয়ালৈকে মানুহকে হওক বা সেই ঋণাত্মক তুমি শক্তিটোকে হওক অপকাৰ নকৰা তোমাক কেতিয়াও অপকাৰ নকৰে আৰু ৰাতিপুৱা শুই উঠিয়ে প্ৰথমতে আপুনি কি কৰে ৰাতিপুৱা শুই উঠিয়েতো ফাৰ্ষ্ট মোবাইলটো চাওঁ কেইটা বাজি গ'ল কাৰণ মোৰ শোৱা দেৰি হয় তাৰপিছতে উঠি ব্ৰাছ চাছ কৰি কফি কাপ খাই লওঁ আৰু শ্বুটিং থাকিলেতো শুই উঠিয়ে তেতিয়া ফ্ৰেছ চেছ হয় আৰু শ্বুটিং চিধাই আৰু আপোনাৰ মতে আপোনাৰ জীৱনত বা আপোনাৰ দৃষ্টিত আটাইতকৈ পৃথিৱীৰ আটাইতকৈ সুন্দৰ নাৰীগৰাকী আপোনাৰ দৃষ্টিত কোন অভিয়াছলি মা কাৰণ জন্ম হৈয়ে মাৰ মুখখন দেখা পাওঁ আৰু দেখা পোৱাৰ পাছত সেই সুন্দৰ মুখখন ডাঙৰ হোৱালৈকে আৰু এতিয়ালৈকে তো সেই মাৰ মৰম আৰু মাতকৈ যদি সুন্দৰ কোনোবা থাকিব পাৰে তেতিয়াতো মোৰ মতে নাই অভিয়াছলি আছে মোৰ মাৰ পাছতে মোৰ মিছেজ থাকিব কিন্তু ফাৰ্ষ্টটো মা থাকিব আৰু আপোনাৰ প্ৰিয় কিতাপখন কি এতিয়া এইখিনি সময়ত আপোনাৰ যদি আমি সুধো মানে আপোনাৰ প্ৰথমতে কোনখন কিতাপলৈ মনত পৰিব আপুনি পঢ়া মই চাহেবপুৰাৰ
বৰষুণ অনুৰাধা শৰ্মা পূজাৰী বাইদেউৰ সেইখন কিতাপ মই পঢ়ি বাইদেউ লিখনি মোৰ সকলোৱে জানে বাইদেউ কিমান ধুনীয়াকৈ লিখে ইমান, কিন্তু সেই চাহেব পৰা বৰষুণৰ মই কিতাপখন পঢ়োঁতে উপন্যাসখন পঢ়োঁতে মই যেন কিতাপখন পঢ়া নাই, মই এখন চিনেমা চাই আছোঁ, প্ৰত্যেকটো ঘটনা মোৰ চকুৰ আগত চিনেমাৰ দৰে ৰিফ্লেকশ্যন হৈ আছিলে, মই দেখি আছিলোঁ। তো সেই কিতাপখন মই মানে নামটো কাহানিও পাহৰিব নোৱাৰোঁ, আৰু কিতাপৰ কথা সুধিলে অকল সেই নামটোৱে ওলাই মোৰ। আৰু 2020 চনত আচলতে তেনেধৰণে ছবি ৰিলিজ হোৱাটো মানে ধৰক কমে হ'ল, কিন্তু যিকেইখন ছবি ৰিলিজ হ'ল অসমীয়া তাৰ ভিতৰত আপোনাৰ 2020 চনত কোনখন ছবি শ্ৰেষ্ঠ বা আপোনাৰ প্ৰিয় হৈ ৰ'ল? 2020 চনত মই চিনেমা চোৱাই নহ'ল। আৰু আপোনাৰ অসমৰ প্ৰিয় অভিনেত্ৰী আৰু অভিনেতা এজন এজনৰ নাম ক'বলৈ? অভিনেত্ৰী বুলি ক'বলৈ গ'লে মই প্ৰস্তুতিবা নামটো লওঁ, কাৰণ প্ৰস্তুতিবাই বিন্দাছত ছিনিয়ৰ হৈ পেলাই যদি যিমানখিনি শিকালে আৰু প্ৰস্তুতিবাৰ কষ্ট কৰাৰ যিখিনি মানে শক্তি সেইটো দেখি পেলাই তেখেতক চেলিউট সদায়। আৰু ফেভৰেট এক্ট্ৰেছ হিচাপে প্ৰস্তুতিবা আৰু উৎপলদা। আৰু ইমান গহীন গম্ভীৰকৈ থকা আপোনাৰ খং উঠে নে নাই ৰাইজে জানিব বিচাৰিব? খং খং আগতে মানে বিৰাট খঙাল আছিলোঁ মই আগতে, বহুত ঘটনা গৈছে, সেইবোৰ ভয়ানক ভয়ানক ঘটনা গৈছে, বিৰাট খঙাল আছিলোঁ। কিন্তু এতিয়া লাহে লাহে নিজকে অকণমান মেইনটেইন কৰিছোঁ, এতিয়া একেবাৰে এক্সট্ৰিম লেভেল তাত গ'লেহে মোৰ মানে খংটো উঠে, নহ'লে বহুতখিনিলৈকে মই নিজকে মই বেলেগকে বুজাবলৈ চেষ্টা কৰোঁ। আৰু শেষৰ প্ৰশ্নটো এইবাৰো আকৌ টান প্ৰশ্ন, অলপ জটিল প্ৰশ্ন, আপুনি যেতিয়া চিৰিয়েলে হওক বা গানেই হওক বা চিনেমাই হওক যিয়ে হওক আপোনাৰ অপজিটত যিগৰাকী অভিনেত্ৰী থাকে তেওঁৰ প্ৰতি কেতিয়াবা মানে কোনো কেতিয়াবা আৰু ধৰক কোনোবাখিনি সময়ত কেতিয়াবা আপোনাৰ ভাল লগা বা ভাল পোৱা এটা ফিল এটা আহিছিল নেকি বা সেনেকুৱা আহে নেকি কেতিয়াবা, সেনেকুৱা মানে এক্টিং কৰি থকা সময়তে হওক বা গান এটা শ্বুটিং কৰি থকা সময়তে হওক? এই মানে যেতিয়া আমি শ্বুট কৰি থাকোঁ মই সেই কেৰেক্টাৰটো সোমাই ল'বলৈ কাৰণে বিভিন্ন ধৰণৰ নিজেই স্ক্ৰিপ্টখন চোৱাৰ পাছত হেৰি কৰি লওঁ, কিন্তু সেই তোমাৰ যিটো মোৰ অপজিটৰ কেৰেক্টাৰ থাকিব সেই কেৰেক্টাৰটোৰ প্ৰতিহে ভাল পোৱাটো থাকে, কাৰণ তেতিয়াহে মই অভিনয় কৰিব পাৰিম, সেই কেৰেক্টাৰটোৰ প্ৰতিহে মোৰ ফিলিংছটো থাকে, কিন্তু সেই আৰ্টিষ্ট গৰাকীৰ প্ৰতি নহয়, কেৰেক্টাৰটোৰ প্ৰতিহে ফিলিংছটো লৈ পেলাইহে মই কামটো কৰোঁ। এইটো খুব বুদ্ধি কৰি দিলে উত্তৰটো, নহ'লে ঘৰলৈ গৈ গালিও খাব পাৰে, অ' বেছি গালি নাখায় আপুনি তেতিয়া কৈছে জানেই। যি কি নহওক, এই দ্বিতীয় খণ্ডটো ইমানতে সামৰণি মাৰিলোঁ আৰু তৃতীয় খণ্ডলৈ, এইবাৰ তৃতীয় খণ্ডত কেইটামান সামাজিক প্ৰশ্ন সুধিম, অলপ টান টান প্ৰশ্ন সুধিম, গতিকে তৃতীয় খণ্ডলৈ আকৌ আহি আছোঁ আপোনালোকৰ ওচৰত। ধন্যবাদ।